হেৰাল 47 লাখ মৃতদেহ। কোভিডক লৈ বিজেপি চৰকাৰৰ গোপনীয়তা কিয়? ভুৰ প্ৰতিবেদনত ভয়ংকৰ তথ্য। ভুৰ উদ্ধৃতি দি প্ৰধানমন্ত্ৰীক সমালোচনা কংগ্ৰেছৰ। পৃথিৱীত মিছলীয়া দেশ হয় নেকি ভাৰত? কোভিড ৰোগীয়ে নাপালে ন্যূনতম চিকিৎসা। প্ৰকৃত তথ্য পোৱা নাই দেশবাসীয়ে। মৃতদেহক লৈ ৰাজনীতি কৰিছে নেকি চৰকাৰে? ভাৰতত কোভিড মহামাৰীৰ প্ৰাদুৰ্ভাৱ ঘটাত তৎপৰ হৈ উঠিছিল দেশৰ চৰকাৰ। দেশবাসীক সজাগ সতৰ্ক হবলৈ আহ্বান জনাইছিল খোদ প্ৰধানমন্ত্ৰীয়ে। সজাগতা সৃষ্টিৰ লক্ষ্যৰে দেশৰ জনতাক কাহী বাতি বজাবলৈও অনুৰোধ কৰা হৈছিল। কিন্তু তাৰ মাজতেই লুকাই আছিল নেকি অন্য কোনো উদ্দেশ্য? কিয়নো আজি কোভিড মহামাৰীত মৃত্যু হোৱা লোকৰ সংখ্যাক লৈ বিজেপি চৰকাৰে মিথ্যাচাৰৰ আশ্ৰয় লৈছে বুলি উত্থাপিত হৈছে অভিযোগ। এই অভিযোগ উত্থাপন কৰি অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাতুল পাটোৱাৰীয়ে কি কয় শুনক। WHOৰ ৰিপৰ্টটো যদি আমি চাবলৈ যাওঁ, 2021 চনৰ যিটো ছেকেণ্ড ৱেভত WHOৰ ৰিপৰ্ট মতে প্ৰায় 47 লক্ষ মানুহৰ ভাৰতবৰ্ষত কোভিডকালীন সেই বেমাৰটোৰ সময়ত মৃত্যু হোৱা বুলি WHOৰ ৰিপৰ্টত প্ৰকাশ পাইছে। কিন্তু সেই একে সময়ত ভাৰত চৰকাৰে যদি ডাটা চাবলৈ যায়, মাত্ৰ 4,81,000 মানুহৰ মৃত্যু হোৱা বুলি ভাৰত চৰকাৰে ঘোষণা কৰিছে। গতিকে আজি ভাৰত চৰকাৰৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া যি সময়ত ইউৰোপ ভ্ৰমণত আছে, সেই সময়ত ইউৰোপৰ বিশ্ববিখ্যাত সংস্থা WHOই ভাৰতক এখন মিথ্যাচাৰী দেশ বুলি কৈছে, যিখন দেশৰ চৰকাৰে সম্পূৰ্ণ ভুৱা ডাটাৰ ওপৰত নিজক প্ৰতিষ্ঠা কৰিব খোজে। আজি 2020 চনৰ যদি ডাটাটো চাব যায়, ভাৰত চৰকাৰৰ ডাটা অনুসৰি 1,49,000 মানুহৰ মৃত্যু হোৱা বুলি কৈছিলে, আৰু যদি WHOৰ ডাটা চাবলৈ যায়, 8,30,000 মানুহৰ মৃত্যু হোৱা বুলি WHOই এই ডাটা প্ৰদান কৰিছে। এতিয়া আমাৰ প্ৰশ্ন যে কোভিডকালীন সময়ত আমি সকলোৱে জানো যে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত, দিল্লীকে প্ৰমুখ্য কৰি উত্তৰ প্ৰদেশত সাধাৰণ ন্যূনতম যিখিনি প্ৰয়োজনীয় মেডিচিনছৰ প্ৰয়োজন আছিল সেইখিনিও দিবলৈ এই আমাৰ ভাৰত চৰকাৰখন সম্পূৰ্ণৰূপে বিফল হৈছিল। গংগাৰ পাৰত কোনে লুকুৱাইছিল মৃতদেহ? কেন্দ্ৰ চৰকাৰৰ সংস্থাই দিলে ভয়ংকৰ তথ্য। চিভিল ৰেজিষ্ট্ৰেশ্যন ছিষ্টেমৰ তথ্যই কি কয়? কোভিড মহামাৰীত মৃত্যু হোৱা লোকৰ প্ৰকৃত তথ্য চৰকাৰে সদৰি কৰা নাই নেকি, জনোৱা নাই নেকি জনতাক দেশৰ আচল খবৰ? আজি ৰাজীৱ ভৱনত এক সংবাদমেল অনুষ্ঠিত কৰি প্ৰদেশ যুৱ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিগৰাকীয়ে এই অভিযোগ উত্থাপন কৰিছে। আমি আমাৰ কথা ক'বলৈ যোৱা নাই, আমি কংগ্ৰেছ দলে এই কথাটো কোৱা নাই। ভাৰত চৰকাৰৰ এটা সংস্থা চিভিল ৰেজিষ্ট্ৰেশ্যন ছিষ্টেম, চিভিল ৰেজিষ্ট্ৰেশ্যন ছিষ্টেমৰ এটা ডাটা প্ৰকাশ পাইছিল, যিটো ডাটাত প্ৰকাশ পাইছিল যে এই কথাটো যে যিমান মানুহ কোভিডত মৃত্যুবৰণ কৰিছিল তাৰ যিটো চৰকাৰে দিয়া ডাটা, সেই ডাটাটোৰ ভিত্তিত কৈছোঁ, 45% মানুহে মিনিমাম মেডিচিনেল ছাপৰ্ট আৰু মেডিকেল হেল্থ যিটো ছাপৰ্ট পাব লাগে ভাৰত চৰকাৰে দিব পৰা নাছিল বুলি ভাৰত চৰকাৰৰ সংস্থাই নিজে স্বীকাৰ কৰি থৈছে। আমি সকলোৱে দেখিছোঁ যে মৃত্যুৰ কিৰিলি কেনেকৈ গংগা নদীৰ পাৰত কেনেকৈ হাজাৰ হাজাৰ মৃতদেহ পৰি আছিল, যাক লুকুৱাবলৈ চৰকাৰে বিভিন্ন পন্থা আৰোপ কৰিছিল। বিশ্ব স্বাস্থ্য সংস্থাই কি তথ্য দিলে? কোভিড আয়োগ গঠনৰ দাবী কংগ্ৰেছ দলৰ। দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ইউৰোপ ভ্ৰমণত ব্যস্ত থকাৰ সময়তেই বিশ্ব স্বাস্থ্য সংস্থাই ভাৰতৰ চৰকাৰী তথ্যক ভুল আখ্যা দি কি প্ৰতিবেদন প্ৰকাশ কৰিছে, সেই কথাও যুৱ কংগ্ৰেছৰ নেতাগৰাকীয়ে কয় এনেদৰে যে সাম্প্ৰতিক সময়ত যোৱাকালি 5 মে তাৰিখে WHOৰ এটা ৰিপৰ্টে গোটেই দেশত আৰু বিশ্বত এটা খলকনিৰ সৃষ্টি কৰিছে। যি সময়ত দেশৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইউৰোপ ভ্ৰমণত বাবা লৈ আছিলে, ঠিক তেনে সময়ত ইউৰোপীয় বিশ্ববিখ্যাত সংস্থা ছুইজাৰলেণ্ড স্থিত WHOই এটা ডাটা দিলে, যিটো ডাটাত ভাৰত চৰকাৰৰ সম্পূৰ্ণ মিথ্যাচাৰ উদঙাই দিলে, য'ত ফুটি উঠিল যে ভাৰত চৰকাৰে সম্পূৰ্ণ এটা কোভিডকালীন মানুহৰ মৃত্যুক লৈ এটা সম্পূৰ্ণ ভুল ডাটা ভাৰতবৰ্ষ ৰাজ্যক আৰু
বিশ্ববাসীর আগত দাঙি ধরেছিল। যি সময়ত আপনি বাবা লৈ আছিল ইউরোপত, সেই সময়ত আপনি বিশ্বর ভিতর মিছা ডাটা দিয়া দুই নম্বর দেশত পরিণত হল। কে আমি এটা ডিমান্ড করছো, কংগ্রেস পার্টি এতিয়া নহয়, রাহুল গান্ধী ডাঙরিয়ায় বা সকলো কংগ্রেস লিডার্সে এটা ডিমান্ড করে আছে যে এটা কোভিড কমিশন, যেটা সকলো পার্টির মেম্বার্সক লৈ গঠন হব লাগে, আর এই কোভিড কমিশনের জড়িয়তে আসল যেটা ডাটা, আসল যেটা রিপোর্ট, স্টেট ওয়াইজ এই ডাটাটা উলিয়াব লাগে, আর সেই ডাটার ভিত্তিত আসল কথাটো দেশের জনগণক অবগত করিব লাগে। কোভিড মহামারীত মৃত্যু হওয়া লোকের প্রকৃত তথ্য সরকারে দেশবাসীক জানুয়া নাই নেকি? বিশ্ব স্বাস্থ্য সংস্থার দরে আন্তঃরাষ্ট্রীয় অনুষ্ঠানে ভারতবর্ষের সরকারি তথ্যক নস্যাত করাটো যথেষ্ট উদ্বেগজনক, আর এই তথ্যর ভিত্তিতেই সরকারি ব্যবস্থার বিরুদ্ধে প্রধান বিরোধী দল কংগ্রেস সরব হয়ে উঠাটো যথেষ্ট লক্ষণীয় হয়েছে। ভিডিও জার্নেলিস্ট সঞ্জীবর সহযোগত মানবেন্দ্র কুমার দাসের রিপোর্ট, অসম লাইভ 24।